নমস্কাৰ লৈ আহিছো দ্বিতীয় ভাগ দ্ৰুপদ নন্দিনীৰ আত্মলাভ। কোন দোষত দোষী মই, কোন পাপত পাপী, কত তুচ্ছ তাচিল্য সহি সহি সমাজৰ বান্ধোন ৰাখি আজ্ঞা পালি পাঞ্চালি মই, আজ্ঞা পালি পাঞ্চালি মই। কাৰ বুদ্ধি ভ্ৰমত, কাৰ অহংকাৰত পাশাত হাৰি ধৰ্মপুত্ৰই কৰিলে পণ মোৰ। হে ধৰ্মপুত্ৰ, ক'ত পালা অধিকাৰ, কোনে দিলে? ৰজস্বলা গাৰে চুচৰাই আনিলে এই কুলবধূ। লোলুপ কৌৰৱ দুঃশাসনে অশ্লীল হাস্য কৰি উন্মুক্ত দুহাতেৰে জ্বালামুখী লাভাত ক্ৰমাৎ ডুব যোৱা অন্তৰে চিঞৰি চিঞৰি সুধো, ক'ত হেৰাল সেই শৌৰ্য বীৰ্য, সেই গাণ্ডীৱৰ টান, মহাবলশালী ভীমৰ বীৰত্ব? ক'ত হেৰাল নকুল সহদেৱৰ তৰোৱালৰ ধাৰ? ক'ত হেৰাল, ক'ত লুকাল সেই পুৰুষতান্ত্ৰিক সমাজৰ পৌৰত্ব? নাৰী কেৱল ভোগৰ সামগ্ৰী মাথো, তাকেই বুজি পালো মই পাঞ্চালী, তাকেই বুজি পালো মই পাঞ্চালী। মৌন সাক্ষী হৈ এই অধৰ্মৰ ধিক্কাৰ দিলো পুৰুষতান্ত্ৰিকতা। যন্ত্ৰণা ক্ষোভ অপমানত গৰজি উঠিলো মই যাজ্ঞসেনী, বৰষি উঠিলো অগ্নিবাণ, বৰষি উঠিলো অগ্নিবাণ। মোৰ পঞ্চপতি লজ্জানত ভুলুণ্ঠিত মহীৰো, ভুলুণ্ঠিত মহীৰো। কি সাহসেৰে ভৰা সভাৰ মাজে দুৰ্যোধনে উৰুত বহিবলৈ দিয়ে নিৰ্লজ্জ আক্ৰমণ? কি সাহসেৰে মোৰ বিশ্ববন্দিতা স্বামীৰ দহচক্ষু অপমানত গলিছিল, অসহায়ত দহিছিল খহিছিল ঝৰ ঝৰ কৰি আত্মা খহিছিল। ক'ত নিমাত হল পিতামহৰ প্ৰতিজ্ঞালব্ধ বজ্ৰৰ কণ্ঠ? ক'ত নিমাত হল পিতামহ? তুমিতো নোহোৱা অন্ধ, নহয় সবাহত অন্ধ। নিস্তব্ধ লোলুপ চাৱনীবোৰ প্ৰতীক্ষাৰত, এই যেন উলংগ হব মোৰ শৰীৰ। কাৰ মোহত অন্ধত্ব বৰিলা পিতামহ, কাৰ মোহত অন্ধত্ব বৰিলা পাতিলা চিতা? ত্ৰাহি মধুসূদন, ত্ৰাহি মধুসূদন, তোমাৰ কৃপাৰ আঁচলেৰে ঢাকি ধৰা মোক, মই লীন যাওঁ তোমাতেই, মই লীন যাওঁ তোমাতেই। অন্যায় অত্যাচাৰৰ বিৰুদ্ধে সুদৰ্শন চক্ৰ, বিবেকৰ তোলা চালনীৰে কুৰুক্ষেত্ৰ। যাজ্ঞসেনী মই চুলি নাবান্ধো, চুলি নাবান্ধো, পাষাণৰ কলিজাৰ তেজেৰে ধুই নিকাহম কৰিলো বজ্ৰকণ্ঠে পণ, চুলি নাবান্ধো। একাদশ বনবাসৰ স্থিমিৰ তিমিৰতাত
हे कृष्ण তুমি আহিছা, হে কৃষ্ণ তুমি আহিছা, তুমি সুধিছা মোক, তুমিতো অন্তৰ্যামী। মোৰ কোনো নাই, স্বামী নাই, বন্ধু নাই, পিতা নাই, নাই মাতা, তুমিও নাছিলা সিদিনা, তুমিও নাছিলা যিদিনা কলো হাতেৰে মোক স্পৰ্শ কৰিছিল, উলংঘ কৰিছিল মোৰ বিশ্বাসক নাৰী হত্যা। সেইদিনা তুমি নাছিলা কৃষ্ণ, সেইদিনা তুমি নাছিলা। মৃদু হাঁহি দুচকুত এক শান্তি ৰময়া আঁকি কৈছিল, কৃষ্ণা মই আছিলো তোমাৰ সতে, মই আছিলো তোমাৰ সতে, তোমাৰ অন্তহীন বস্ত্ৰৰ উৎস হৈ। সমগ্ৰ দুখ অপমান খণ্ড বিখণ্ড হ'ব ধৰা ধৰণী হৈ মই আছিলো কৃষ্ণা, মই আছিলো। মোৰ জ্বলি উঠা কলিজাত এটোপাল জীৱন্ত অমৃত তোপকৈ সৰি পৰিল, সেইবাবেই মই আছো, সেইবাবেই মই আছো। এতিয়া যে কুৰুক্ষেত্ৰ, এতিয়া যে কুৰুক্ষেত্ৰ, প্ৰাণ দিলে প্ৰাণ ললে সকলো মৰি খালি হ'ল। পুত্ৰ পৰিবাৰ মান অপমান সকলো উচন হ'ল। সত্যব্ৰতী থাকিল, সত্যৱৰ্তী থাকিল। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, अद्भुत्थानम् अधर्मस्य तदात्म्यानं सृजाम्यहम्। विनाशाय च दुष्कृतं धर्म संस्थापनार्थाय संभवामि युगे युगे, संभवामि युगे युगे।